নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে প্ৰদীপ মেকানিক। তো আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো আপোনালোকে যিহেতু থাম্বনেইল চাই গমেই পাইছে, তো আজি আমি কি বনাব ওলাইছোঁ। আজি আমি এটা এনেকুৱা টাইপৰ হট নাইফ কাটাৰ বনাব ওলাইছোঁ। তো এই হট নাইফ কাটাৰটো বনাব হ'লে আপোনাক কি প্ৰয়োজন হ'ব, কি লাগিব। তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব, তেতিয়াহে গম পাব যে কি বস্তু আমাক প্ৰয়োজন হ'ব, কি বস্তু লাগিব। ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে এনেকুৱা এলুমিনিয়াম शीट লৈ ল'ব। शीट অলপ হাৰ্ড ল'ব। মই এনেকুৱা অলপ পাতল পালোঁ, তো পাতল ল'লোঁ। আপোনালোকে টিন शीटও ল'ব পাৰে। এতিয়া আমি কাটাৰটো বনাবৰ কাৰণে আমি কিমান সাইজৰ কি লাগিব এইটো কাটি লৈছোঁ। তো প্ৰথমে আমি 1/2 সেন্টিমিটাৰ মাৰ্কিং কৰি ল'ম আপোনাৰ গ্ৰুপটো বনাবৰ কাৰণে। সেকেন্ড 1 সেন্টিমিটাৰ ল'ম মাজৰ গ্ৰুপটো, পিছত আকৌ 1/2 সেন্টিমিটাৰ সেম থিং এফালেও কৰি ল'ম। তো এনেকৈ মাৰ্কিং কৰাৰ পিছত এনেকুৱা আপোনালোকে কাটি ল'ম। আপোনালোকে চাই লওক, এইটো মই দীঘলটো কিমান হৈছে। এইটো আপোনাৰ দীঘলটো 13 সেন্টিমিটাৰ লৈছোঁ। তো 13 সেন্টিমিটাৰত এনেকুৱা দুটা আপুনি शीट লৈ ল'ব, দুটা এনেকুৱা সাইজৰ। এটা আমি কাটি ল'ম, কাটি ওলাই ল'ম। যদিহে মোৰ ভিডিঅ'টো স্কুল ষ্টুডেণ্টে চাই আছে, তেতিয়া তেওঁলোকক কৈছোঁ মই, এনেকুৱা কাটিব হ'লে আপোনালোকে ডাঙৰ সহায় লৈ ল'ব। ইয়াতো বাহিৰৰ পৰা আপোনালোকে কাটি আনিব। তেনেকৈ কাটি কিনে আপোনালোকে এনেকৈ शीट বনাই ল'ব। এনেকুৱা शीट দুটা লাগিব। দুটা शीट লৈ কিনে এনেকুৱা আমি বনাই ল'ম। তো দুটা লাগিব। আমি যোন দুটা शीट কাটিছিলোঁ, এই शीटটো যে 1/2 ইঞ্চি মাৰ্কিং কৰিছোঁ, এইকেইটা আমি ইয়াতে বেণ্ড কৰি লৈছোঁ। এনেকুৱাভাৱে আপোনালোকে খাপ টাইপ বনাই ল'ব। ওপৰৰ পৰা এটা হোল কৰি ল'ব, তলফালে এটা হোল কৰি ল'ব। যি হোলটো আমি নাট লগাই পাতি দুটা ফিক্স কৰিব পাৰোঁ। আপোনালোকে হেণ্ডেলৰ কাৰণে এনেকৈ PVC পাইপ লৈ ল'ব পাৰে। PVC UPVC পাইপ, যিকোনো পাইপ ল'ব পাৰে। মই এনেকুৱা লৈছোঁ 9 সেন্টিমিটাৰ কাট কৰিছোঁ হেণ্ডেল ৱাইজ। আপোনালোকে আপোনাৰ ইচ্ছামতে কাট কৰি লৈ ল'ব পাৰে। তো আমি হট নাইফৰ কাৰণে যোনটো হিটাৰ এলিমেণ্ট ইউজ কৰিম, এইটো হিটাৰ এলিমেণ্ট লৈ ল'ম। দেখা পাইছে এইটো মোৰ এটা পিটাৰা বক্স, ইয়াতে সকলো ধৰণৰ বস্তু আছে। তো তাৰ পৰা মই হিটাৰ এলিমেণ্ট লৈ ল'ম। তো মই আগতে মাৰ্কেটৰ পৰা কিনি আনিছোঁ। এই হিটাৰ এলিমেণ্টটো আপোনাৰ সহজতে মাৰ্কেটত 15 টকাৰ পৰা 30 টকাৰ ভিতৰত পোৱা যায়। মই এইটো আপোনাৰ 15 টকাত কিনি আনিছোঁ। এইটো 35 ৱাটৰ হিটাৰ হয়। তো আমি এইটো হিটাৰ লৈ ল'ম, যিহেতু আমি নাইফটো বনাবৰ কাৰণে হিটাৰ এটা প্ৰয়োজন হ'ব, হট হ'ব। সেইটো কাৰণে আমি এইটো ইউজ কৰিম। আমি যোন পাতি দুটা পাইপত ফিট কৰিবৰ কাৰণে, হেণ্ডেলত ফিট কৰিবৰ কাৰণে আপোনালোকেতো স্ক্ৰু ইউজ কৰিব পাৰে, এনেকৈ হোল কৰি, নহয়তো MCL ইউজ কৰিব পাৰে। মই MCL ইউজ কৰিম। MCL ইউজ কৰি কেনে এইটো ফিক্স কৰি ৰাখিম। আমি নাইফ বনাবৰ কাৰণে এনেকৈ এলুমিনিয়াম शीट লৈ ল'ম। এলুমিনিয়াম शीटটো লৈ কেনে কাটি ল'ম। আপোনালোকে অলপ হেভি शीट লগাব। ষ্টীলৰ शीट লগালে বা আপোনালোকে অলপ হেভি মোটা চাই शीट লগাব। তো মই এইটো সাইজৰ शीटে লৈছোঁ। মোৰ তাত এইটোৱে আছিল। এইটো शीट লৈ কেনে কাটি কিনে মই ওলাই ল'ম ইয়াৰ পৰা। তো কপাৰৰ शीटটো আমি এনেকৈ কাটি ল'ম, কাটি মাজত হোল কৰি ল'ম। হোলটো এইকাৰণে কৰিছোঁ যে আপোনাৰ যোনটো আমি ক্লেম লৈছিলোঁ, এলুমিনিয়াম ক্লেম, তাত আমি হিটাৰটো এনেকৈ বহাই কেনে ইয়াতে আপোনাৰ যোনটো কপাৰৰ शीट এইটো বহাই কেনে ওপৰৰ যোনটো ক্লিপ আছে, ক্লিপৰ হ'লে মিক্স কৰি কেনে ইয়াতে আমি নাট লগাই দিম, যাৰ কাৰণে আপোনাৰ যোনটো কপাৰৰ शीटটো থাকিব সেইটো ওলাই নাহিব সহজে। তো সেইটো এনেকুৱাভাৱে আপোনালোকে নাট মাৰি ল'ম আমি। তো এইভাৱে নাট মাৰি কেনে এইটো টাইট কৰি ল'ম। তো গোটেইখিনি আমি সম্পূৰ্ণ লৈ দিছোঁ। এতিয়া আমি এইটো ফিক্স কৰিলোঁ। আমাৰ হট কাটাৰৰ ওপৰৰ পাৰ্টটো ফিক্স হৈ গ'ল। এতিয়া আমি তলৰ পাৰ্টটো ফিক্স কৰি ল'ম, য'ত আমি হেণ্ডেল বনাম বা ধৰি ল'ম। এতিয়া আমি বলক তলৰ পাৰ্টটো ফিক্স কৰি ল'ম। এতিয়া আমি পাৱাৰৰ কাৰণে এনেকুৱা বেক চাইডৰ কাৰণে পাৱাৰ কেবল সোমাবৰ কাৰণে এনেকুৱা এটা আপোনাৰ MDF বৰ্ডৰ পৰা পিচ এটা কাটি ল'ম। কাটি কেনে আমি ইয়াতে গ্ৰিপত গাঁত এটা মাৰি ল'ম, যিহেতু ওলাই নাহে আমাৰ এইটোৰ ভিতৰৰ পৰা। হিটাৰ এলিমেণ্টত আমি হিট চিং লগাই ল'ম। হাতেৰে এনেকৈ টাইট কৰি ল'ম, কাৰণ ইয়াতে আপোনাৰ যিহেতু হিট হয়, এইকাৰণে আমি ইয়াতে চল্ডাৰিং কৰি লাভ নাই। এইকাৰণে আমি হাতেৰে পকাই লৈছোঁ। পকাই কেনে এই যোনটো হিট চিং আছে, হিট চিংকেইটা লগাই ল'ম।
তো আমাৰ হট নাইফ হট কাটাৰ আমাৰ ৰেডি হৈ গ'ল এতিয়া আমি বলক এইটো পাৱাৰত দি কেনে পাৱাৰ অন কৰি ইয়াত দি আমি যোনটো এক্সপেৰিমেণ্টৰ কাৰণে বা প্ৰজেক্টৰ কাৰণে আমি এইটো কাটাৰ বনাইছোঁ সেইটো কৰিছোঁ আগতে বলক হিটাৰটো অন কৰি লওঁ এইভাবে বৰ্ডত পাৱাৰ কল লগাই কেনে পাৱাৰ অন কৰা তাৰপিছত এইটো 35 ওৱাটৰ হিটাৰ যিহেতু এইটো বহুত সোনকালে হিট হৈ যায় দেখা পাইছে হিট হৈ গৈছে এনেকুৱা এটা বক্স লৈ লৈছোঁ এনেকুৱা আপোনাৰ মই বেছিভাগ প্ৰজেক্টত এনেকুৱা বক্স ইউজ কৰিছোঁ দেখা পাইছে ব্লুটুথ স্পীকাৰ বনাওঁতে বক্স ইউজ কৰিছোঁ তো সাইডৰ ফালে আপোনালোকে চাব পাৰে এটা সুইচৰ কানেকশ্যন আছে মানে আকা আছে তো মই এনেকুৱাভাৱে সুইচ আপোনাৰ লগাব হ'লে এটা হেস্ক্ৰু ব্লেড বা কাটাৰ দি কাটিব কাৰণে বহুত কষ্ট হয় যেহেতু সেইকাৰণে মই এনেকুৱা এই হট নাইট কাটাৰ বনাই লৈছোঁ য'ত আমাৰ সহজে এনেকৈ কাটি কেনে আমি ইয়াতে সুইচ ফিটিং কৰিব পাৰোঁ দেখা পাইছে কি ইজিলিভাৱে আমাৰ এনেকৈ বৰ্ডটো কাট খাই গৈছে এতিয়া আপোনালোকৰ ওপৰতো অলপ কাটি কেনে দেখাম মই আৰু এতিয়া বহুতে ক'ব যে এই হিটাৰটো আমাক শ্বৰ্টো লাগিব পাৰে কাটাৰটো শ্বৰ্ট মাৰিব পাৰে তো চাব পাৰে মই চুই চাইছোঁ তো ইয়াতে ঝটকা নামাৰে হিট হয় এইটো আপোনাৰ চেফটিটো ৰাখিব যে এইটো বহুত হিট হয় 35 ওৱাট হিচাপেও এইটো আপোনাৰ খালি শ্বৰ্ট ইলেক্ট্ৰিচিটি নামাৰিব কিন্তু হিট বহুত কৰিব এতিয়া আপোনালোকক মই এনেকৈ PVC পাইপ কাটি দেখাই আছোঁ যে কি ইজিলিভাৱে PVC পাইপ কাটি গৈছে আপোনালোকে দেখা পাইছে মই হাতটো লুজ ৰাখিছোঁ তথাপি কাটি কাটি যায় আছে তো আপোনালোকে দেখা পাইছে আমাৰ হট নাইট কাটাৰটো দিয়ে ইমান মোটা আৰু হেভি পাইপো কাট খাই গৈছে যিহেতু মই পাতল ইয়াতে বিট লগাইছোঁ তথাপি এইটো কাট খাই গৈছে তো আপোনালোকে দেখা পালে কি ইজিভাৱে কাট খাই গৈছে তো এনেকুৱা অলপ ডিফেক্ট হ'ব পাৰে এইটো চিজ পেপাৰ মাৰি গুচাই ল'ব পাৰি তথাপি কি ইজিভাৱে কাট খাই গৈছে তো এনেকুৱা হট নাইফ বনাই কেনে আপোনালোকে কাটি ল'ব পাৰিব তো আজিৰ ভিডিঅ'টো টপিকটো এইটোৱে আছিলে যে আমি এটা হট নাইফ কাটাৰ কেনেকৈ বনাম তো আপোনালোকে এনেকুৱা হট নাইট কাটাৰ বনাই এনেকুৱা প্ৰজেক্ট বা স্কুল প্ৰজেক্ট বা কলেজ প্ৰজেক্টৰ ইলেক্ট্ৰিকেল টেকনিকেল প্ৰজেক্ট আপোনালোকে ইউজ কৰিব পাৰে কাৰণ যিহেতু হেস্ক্ৰু ব্লেড বা কাটাৰ দি কাটিব ৰিস্ক হয় অলপ এইটো ৰিস্কি হয় কিন্তু এইটো আপোনালোকক মই দেখাই দিছোঁ যে যিহেতু এইটো আপোনাৰ কোনো ৰিস্ক নাই হিট অলপ হ'ব আপোনাৰ হিটৰ পৰা বাচি থাকিব বাকী এইটো আপোনাৰ পাৰফেক্ট কাম কৰে সময় বচাই দিয়ে আপোনাৰ প্ৰজেক্টত বহুত জলদিও আপোনাৰ টেম্পাৰেচাৰ আহি যায় তো আজিৰ ভিডিঅ'টো এইখিনি আছিলে ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব আৰু এনেকুৱা নতুন ভিডিঅ' চাব হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে যিমান পাৰে শ্বেয়াৰ কৰিব আৰু এনেকুৱা আপোনালোকে ছাপোৰ্ট কৰি যাব ধন্যবাদ জয় অসম